ছাত্র ছাত্রীসকল, আজি মই তোমালোকক সোশিয়ালৰ কেইটামান প্ৰশ্ন উত্তৰ ক'বলৈ ওলাইছোঁ। প্ৰশ্ন উত্তৰখিনি ভালকৈ চাই যাবা, কেইটা শুদ্ধ হয় তোমালোকৰ ক'বা। বংগ বিভাজন কোনগৰাকী ভাইচৰয় শাসনকালত সংঘটিত হৈছিল? ভাইচৰয় লৰ্ড কাৰ্জনৰ শাসনকালত বংগ বিভাজন সংঘটিত হৈছিল। 1905 খ্ৰীষ্টাব্দত কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল? 1905 খ্ৰীষ্টাব্দত 16 অক্টোবৰ তাৰিখে, মনত ৰাখিবা। বিদেশী পণ্য বৰ্জনৰ প্ৰস্তাৱ কোনখন সভাত গ্ৰহণ কৰা হৈছিল? বিদেশী পণ্য বৰ্জন প্ৰস্তাৱ দাদাভাই নাৰোজীৰ সভাপতিত্বত কলকাতাত বহা কংগ্ৰেছৰ দ্বাবিংশতিতম অধিৱেশনত গ্ৰহণ কৰা হৈছিল। স্বদেশী আন্দোলনৰ সময়ছোৱাত যুগান্তৰ নামৰ সংবাদপত্ৰ কোনে সম্পাদনা কৰিছিল? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন। যুগান্তৰ নামৰ সংবাদপত্ৰ কোনে সম্পাদনা কৰিছিল? ভূপেন্দ্ৰনাথ দত্তই কৰিছিল। বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ শিক্ষা অনুষ্ঠানটো কেতিয়া গঠন হৈছিল? 1906 চনৰ 16 মাৰ্চত গঠন হৈছিল। নেক্সট কুৱেশ্যন, বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰথম উদ্যোক্তা কোন আছিল? আচাৰ্য প্ৰফুল্ল ৰয় আছিল। কাৰ পৌৰহিত্যত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশন ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল? দাদাভাই নাৰোজীৰ পৌৰহিত্যত 1906 চনৰ 21 নৱেম্বৰত অনুষ্ঠিত কলকাতাৰ জাতীয় কংগ্ৰেছৰ অধিৱেশনত, মনত ৰাখিবলগীয়া প্ৰশ্ন দেই। বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন? বন্দিনী ভাৰত, বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন। বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন আছিল? অম্বিকাগিৰি ৰায়চৌধুৰী। বংগ বিভাজনক কেন্দ্ৰ কৰি কেতিয়া জাতীয় কংগ্ৰেছৰ মাজত বিভাজন ঘটিছিল? 1906 চনত বংগ বিভাজনক কেন্দ্ৰ কৰি 1906 চনত জাতীয় কংগ্ৰেছৰ মাজত বিভাজন ঘটিছিল। বংগদেশৰ একত্ৰীকৰণ কেতিয়া হৈছিল? এতিয়া বংগ বিভাজনৰ পিছত আকৌ বংগদেশৰ একত্ৰীকৰণ হৈছিল, সেইটো কেতিয়া হৈছিল? 1911 চনৰ 12 ডিচেম্বৰ তাৰিখে বংগদেশৰ একত্ৰীকৰণ হৈছিল। ঢাকাক ৰাজধানী হিচাপে লৈ প্ৰস্তাৱিত পূৰ্ব বংগ আৰু অসমৰ মুঠ জনসংখ্যা কিমান আছিল? 3,10,00,000 আছিল। বংগ বিভাজনৰ মূল কাৰণ হিচাপে লৰ্ড কাৰ্জনে কি যুক্তি দিছিল? লৰ্ড কাৰ্জনে শাসনৰ সুবিধাৰ্থে বংগৰ আয়তন সৰু কৰা আৰু অসমৰ ভৌগোলিক আয়তন বৃদ্ধি কৰাৰ যুক্তি দাঙি ধৰিছিল। কেতিয়া বংগ বিভাজনৰ প্ৰস্তাৱটো উত্থাপিত হৈছিল? 1903 চনৰ 6 ডিচেম্বৰত বংগ বিভাজনৰ প্ৰস্তাৱটো উত্থাপিত হৈছিল। কেতিয়া অসম নামৰ প্ৰদেশখন গঠিত হৈছিল? এইটো একদম গুৰুত্বপূৰ্ণ প্ৰশ্ন। 1874 খ্ৰীষ্টাব্দত 7 ফেব্ৰুৱাৰী তাৰিখে অসম নামৰ প্ৰদেশখন গঠিত হৈছিল। কাৰ নেতৃত্বত ছাত্ৰ সংঘত গঠন হৈছিল? কাৰ নেতৃত্বত হৈছিল? সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ৰ নেতৃত্বত। দি ডন কাকতখন কোনে সম্পাদনা কৰিছিল? সতীশচন্দ্ৰ মুখ্যোপাধ্যায়ে দি ডন কাকতখন সম্পাদনা কৰিছিল। ভগিনী নিবেদিতাৰ প্ৰকৃত নাম কি আছিল? ভগিনী নিবেদিতাৰ প্ৰকৃত নাম আছিল মাৰ্গেৰিট এলিজাবেথ নবেল। লক্ষী ভাণ্ডাৰৰ প্ৰতিষ্ঠা কোন আছিল? ঠাকুৰ পৰিয়ালৰ কন্যা সৰলা দেৱী। ব্ৰিটিছ ভাৰত চৰকাৰে বংগৰ নবাবক কিমান টকা ঋণ দিছিল? 14,00,000 টকা। নেক্সট কুৱেশ্যন, কাৰ নেতৃত্বত মুছলিম লীগ গঠন হৈছিল? কাৰ নেতৃত্বৰ? নবাব ছালিমুল্লাৰ নেতৃত্বত। একদম ইম্পৰ্টেণ্ট প্ৰশ্ন। নবাব ছালিমুল্লাৰ নেতৃত্বত মুছলিম লীগ গঠন হৈছিল। য'ত মত তত পথ কোনে কৈছিল? ৰামকৃষ্ণ পৰমহংসে। আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায়ে প্ৰতিষ্ঠা কৰা কেমিকেল প্ৰতিষ্ঠানটোৰ নাম কি আছিল? বেংগল কেমিকেলছ। বংগ মাতা ছবিখন কোনে অংকন কৰিছিল? অৱনীন্দ্ৰনাথ ঠাকুৰ। বংগ বিভাজন কোনে কৰিছিল? লৰ্ড কাৰ্জনে। ৰেগুলেটিং এক্টৰ নিয়ন্ত্ৰণ আইন কিমান চনত প্ৰৱৰ্তন কৰা হৈছিল? 1973 চনত। বন্দে মাতৰাম কোনে ৰচনা কৰিছিল? বংকিম চন্দ্ৰই। বন্দে মাতৰাম কাকতৰ সম্পাদক কোন আছিল? অৰবিন্দু ঘোষ। স্বৰাজ আমাৰ জন্মস্বত্ব বুলি কোনে কৈছিল? বালগংগাধৰ তিলকে। ভাইচৰয় লৰ্ড মিণ্টৰ ব্যক্তিগত সচিবজনৰ নাম কি আছিল?
কর্নেল ডনলপ মিস্ট? মুসলিম লীগ কিমান চনত গঠিত হৈছিল, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। 1920 চনত। এই প্ৰশ্নকেইটা ইম্পৰ্টেণ্ট, আপোনালোকে চাই ল'ব।